অভিক প্রুতি দিবে যা কি হইছে মানে বি কেয়ার টু মোর নো ওয়ান উইল সে টু মোর নো সে টু মোর পেনশন আর গুরুয়া আজি আজি নাই কমা মত অফিসর নাই মসলি একদম মসলি যিখিনি প্ৰব্লেমেটিক আপুনি আপুনি চাবি কেতিয়া একৈশ মই আপোনালোকে জানে যে মোৰ বেছিদিন হোৱা নাই ৰঙীয়া দাহা চ' ময়ো অলপ শুনি আছিলোঁ পেঞ্চনৰ ক্ষেত্ৰত অলপ কিবা প্ৰব্লেম পাই আছিলে কিছুমানে মোক জনাইছিলে চ' আমি আজি আহিছোঁ আহি বাইদেউ চাৰ্জত আছে আমাৰ বাইদেউৰ বাইহাটৰো চাৰ্জত আছে আৰু তামোলপুৰৰো চাৰ্জত আছে চ' অকণমানে বাইদেউৰ অলপ প্ৰব্লেম হৈছিলে চ' আমি কিন্তু এটা প্ৰায়ৰিটি দিছোঁ এইটো হ'ল আমাৰ যিখিনি আমাৰ ৰিটায়াৰ্ড পাৰ্চন বিশেষকৈ আমি শিক্ষকসকলৰ কথা কৈছোঁ ফেমিলি পেঞ্চনে হওক বা আপোনাৰ যিটো নৰ্মেল পেঞ্চনে হওক চ' সেইখিনি আমি চালোঁ আৰু আমি এটা ডিচিশ্যন লৈছোঁ যে আমি এভৰি মাহত আমি 5-6 তাৰিখত দুটা দিনত যিকোনো এটা দিন আমি পেঞ্চন ৰিলেটেড যিমান কাম আছে আমি সেইখিনি মানুহখিনিক মাতি যিখিনি পেঞ্চনাৰ হয় তাহাঁতৰ কিছুমান কাগজ দিবলৈ অলপ ৰৈ যাই থাকে বা কেতিয়াবা ই থাকে চ' আমি সেইখিনি যাতে সময়মতে দিয়ে বা আমি অলপ আমাৰ আগভাগ লৈ আমাৰ কথাটো হ'ল যে আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো মানে কৈছে যে মানুহ এটা ছাৰ্ভিচ দিলে মানে 60 বছৰলৈকে চাকৰি কৰিলে চাকৰি কৰাৰ পিছত আমাৰ দায়িত্ব তেখেতক সময়ত পেঞ্চন দিয়াটো এতিয়া আমি সেই সময়ত পেঞ্চন দিব পৰাকৈ মানে আজি 31 মে ৰিটায়াৰ্ড হ'ল আৰু আমি 1 জুনত যদি আমি তাৰ পেঞ্চনৰ কাগজটো যদি তাক দিব পাৰোঁ তাৰ হাতত উঠাই দিব পাৰোঁ সেইটোৱে ভাবোঁ যে আমি প্ৰকৃতি ছাৰ্ভিচ সেইটোৱে প্ৰকৃতি ছাৰ্ভিচ হ'ব তাৰ মানে যিটো কৰ্মজীৱনটোক আমি সেইটোৱে সন্মান জনোৱা হ'ব চ' সেইকাৰণে আমি বিচাৰিছোঁ আমি ৰঙীয়া যিটো ট্ৰেজাৰী অফিচ আছে আমাৰ বাইহাটাৰ ট্ৰেজাৰী অফিচ আছে আমাৰ দুটা ট্ৰেজাৰী অফিচাৰক আমাক এটা ইনষ্ট্ৰাকশ্যন যে আমি সময়ত আমি দিব লাগিব এইটো আমাৰ বাধ্য আমি মানুহ অহা নাই মানুহ আহিব সেইটো ৰখি থাকিব নালাগে আমি কৈছোঁ তেখেতক মাতি আনক আনি লাগে চাহ খোৱাওক খুৱাই বস্তুটো কামটো আমি কৰি দিব লাগে সিহঁতে 60 বছৰলৈকে আমাক দেশক সেৱা কৰিছে ৰাজ্যক সেৱা কৰিছে এতিয়া আমি সেৱা কৰাৰ সময় চ' আমি সেই মানসিকতাৰে আমি বাইদেউ কমিটমেণ্ট দিছে যে আমি কামটো কৰিম আৰু যিখিনি বাকী আছে আমি কৈছোঁ মই এনেকুৱা ছাডেন ভিজিট দি থাকিম আৰু বাকী আমাৰ বহুতকেইটা লাইন ডিপাৰ্টমেণ্টৰো মই আপোনাৰ যোগেদি কৈছোঁ যে সময়ত আহক নহ'লে কিন্তু মই একশ্যন ল'বলৈ বাধ্য হওঁ